পুহমহীয়া জাৰত উচ্চৰিতৰ করুণ মৃত্যু, মুকলি আকাশৰ তলত কপি কপি প্ৰাণত্যাগ এজনৰ, হাড় কপোৱা জাৰতো উচ্চৰিতৰ নাই চাৰিবেৰ। যি সময়ত শীতৰ পৰা পৰিত্ৰাণ পাবলৈ ঘৰৰ ভিতৰত আবদ্ধ হৈ পৰিছে সকলো, সেই সময়তে উচ্চৰিত গৃহহাৰাৰ জীৱন সংগ্ৰাম। পুহমহীয়া হাড় কপোৱা জাৰতো ঘৰ দুৱাৰ হেৰুৱাই দিন কটাবলগীয়া হৈছে উচ্চৰিতই। ঘৰ দুৱাৰ হেৰুৱাই তিনিদিনে মুকলি আকাশৰ তলত সংগ্ৰাম চলাই জীৱন ত্যাগ কৰিলে এজনে। প্ৰচণ্ড শীত সহিব নোৱাৰি কৰুণ মৃত্যুক আঁকোৱালি ল'লে 55 বছৰীয়া বয়াত আলীয়ে। গোৱালপাৰা পঞ্চৰত্ন এনচিকাওত সংঘটিত হৈছে এই কৰুণ ঘটনাটো। মানে অতিকৈ ভয়ানক আৰু অতি দুৰ্ভাগ্যজনক কাহিনী। আমি কৈছিলোঁ যে আপোনালোকে ঠাণ্ডাৰ সময়ত কোনোবাদ্যে যাতে উচ্ছেদ নকৰে। আমি উচ্ছেদৰ সম্পূৰ্ণৰূপে কৈছিলোঁ, আমি উচ্ছেদ মানুহখিনি অন্তত এই পুহমহীয়া কগবকীয়া ঠাণ্ডাত জাৰত মানুহ মানুহৰ হৃদয় কঁপি যায়। এই ঠাণ্ডাত আপোনালোকে মানুহখিনি উচ্ছেদ কৰাটোৱে আমাৰ কাৰণে অতি দুৰ্ভাগ্যজনক কথা। আচলতে নিশ্চয় জানে যে যোৱা 10 জানুৱাৰী তাৰিখে জিলা প্ৰশাসনে যে অমানৱীয়ভাৱে এই ঠেলাৱালা ৰিক্সাৱালা খাটি খোৱা মানুহক ভূমিহীন মানুহক যে উচ্ছেদ কৰিলে, আচলতে এই উচ্ছেদৰ কাৰণে এটা যে এজন বৃদ্ধ লোক এনেকুৱা মৃত্যুবৰণ কৰিব লগা হ'ল। 10 জানুৱাৰীত পঞ্চৰত্ন এনচিকাওত চলিছিল বন বিভাগৰ উচ্ছেদ অভিযান। আপোন ঘৰখন হেৰুৱাই কান্দোনত ভাগি পৰিছিল উচ্ছেদিতসকল, কিয়নো পুহমহীয়া জাৰত কণ কণ শিশুক লৈ এতিয়া ক'ত যাব কি কৰিব এইসকল উচ্ছেদিতই। ইয়াৰ মাজতে সংঘটিত হ'ল এই অনাকাংক্ষিত ঘটনাটো। প্ৰচণ্ড শীতে হেঁচা মাৰি ধৰা উচ্ছেদিত অঞ্চলটোত কৰুণ মৃত্যুক আঁকোৱালি ল'লে এজন উচ্ছেদিতই। ইয়াৰ পিছতে চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে জ্বলিছে ক্ষোভৰ জুই। আজি আমাৰ কিছুই নাই, ঘৰ বাৰী চৰকাৰে ভাঙি দিছে, আমি ক'ত গাছপালা ক'ত আছে, এই যে আজি বয়তালি ঠাণ্ডাই শীতে টেনশ্যনত আজি চৰকাৰে এইরকম কৰি আমাক মাৰি আছে। চৰকাৰে আমাৰ ওচৰত আহি গুলি কৰি মাৰক, আমাৰ কোনো MLA কোনো MP আহি আমাক একটা কথাও কোৱা নাই, আমাক একটা সান্ত্বনাও দিয়া নাই, আমাৰ এমুক খাবলৈ দিয়া নাই, আমি কি খাই কি কৰোঁ। বন বিভাগে উচ্ছেদ চলোৱাৰ পিছত এতিয়া দিশহাৰা হৈ পৰিছে অঞ্চলবাসী। থাকিবলৈ নাই ঘৰ, জ্বলা নাই চৌকা, তাৰ মাজতে ফিৰফিৰিয়া বতাহ আৰু পুহমহীয়া জাৰে পঞ্চৰত্ন এনচিকাৰ বাসিন্দাৰ জীৱনলৈ নমাই আনিছে অন্ধকাৰ ভৱিষ্যৎ। গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ প্ৰতিবেদন, নিউজ 18 অসম নৰ্থ ইষ্ট।